বেকী নৈ গড়াখহনীয়াৰ কালৰূপ নৈৰ বুকুত যাহ গৈছে ধৰ্মীয় অনুষ্ঠান শিক্ষা অনুষ্ঠান গোবৰ্ধনৰ ঐতিহাসিক শ্ৰী শ্ৰী শংকৰ মাধৱ সত্ৰলৈ আহিছে ভাবুকি ৰাজ্যত পুনৰ গড়াখহনীয়াৰ কালৰূপ ঠায়ে ঠায়ে নৈৰ বুকুত যাহ গৈছে বৃহৎ পৰিমাণৰ ভূমি বাক্সাৰ খালবাৰীত খহনীয়াই লৈছে ভয়ংকৰ ৰূপ এই দৃশ্য বেকী নৈৰ চপৰা চপৰে খহিছে গড়া খহনীয়াত যাহ যোৱাৰ উপক্ৰম হৈছে বিষপানী ৰেলটোৰ পৰা প্ৰাথমিক বিদ্যালয় গোবৰ্ধনৰ 115 বছৰীয়া ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী শংকৰ মাধৱ সত্ৰলৈ আহিছে ভাবুকি ইফালে নগাঁও কামপুৰতো খহনীয়াই টোপনি কাঢ়িছে স্থানীয় ৰাইজৰ কামপুৰৰ বহু ভক্ত মথাউৰি মেৰামতি নকৰাই এতিয়া শংকিত কৰিছে স্থানীয় জনতাক প্ৰফুল্ল মহন্ত ব্ৰহ্মপুৰ সমষ্টিৰ বিধায়ক আছিল ৰহা সমষ্টিৰ বিধায়ক ডিম্বেশ্বৰ দাস আছিল এইবিলাকে বহুত লম্ফজম্ফ কথা ক'লে তেওঁলোকে কেৱল কথা কয় কাম নকৰে এতিয়া নতুন বিধায়ক হৈছে বিজেপি দলৰ পৰা এইবাৰ জয়ী হৈছে তেওঁ যিহেতু স্থানীয় এজন লোক আমি তথাপিতো আশা কৰিছোঁ যে তেওঁ অতি শীঘ্ৰে ভাঙি যোৱা ছিঙি যোৱা বিশেষকৈ কপিলী নিশাৰী বৰপানী এই মাথৰিসমূহ নিৰ্মাণ কৰি দিয়ক ৰাইজক মানুহ হিচাপে জীয়াই থকাৰ তেওঁলোকে প্ৰেৰণা যোগাওক আৰু বিশেষকৈ এই অঞ্চলৰ কৃষিভূমি ৰক্ষা কৰাটো এই চৰকাৰৰ দায়িত্ব কেৱল কথাৰ ফুলজাৰিৰে তেওঁলোকে কেৱল ভাষণ প্ৰদান কৰি থাকিলে নহ'ব হাতে কামে লাগি মানুহক জীয়াই থাকিবৰ কাৰণে তেওঁলোকে নদীৰ মাথাউৰি নিৰ্মাণ কৰি ৰাইজক সকাহ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক ৰাজ্যৰ সকলো মাথাউৰি নিৰ্মাণ হ'ব বুলি কোৱা জলসম্পদ মন্ত্ৰী চকুত পৰিবনে এইবোৰ দৃশ্য খালবাৰীৰ পৰা ইমদাদুল ইছলাম আৰু কামপুৰৰ পৰা ৰূপজ্যোতি ভূঞাৰ ৰিপৰ্ট আছাম টক্স।